এখন নদী, এখন আঁচনি আৰু দুটা পক্ষ। সুবনশিৰিৰ চেনেল কাটিং আঁচনিক লৈ নৈপৰীয়াৰ মাজত উলম্ব বিভাজন। এফালে সুবনশিৰিৰ বক্ষ খননৰ বিৰোধিতাৰে প্ৰতিবাদ, আনফালে সুবনশিৰিৰ বক্ষ খননৰ সমৰ্থনত ৰাইজৰ প্ৰতিবাদ। এয়া মিচিং জনগোষ্ঠীয় সংগঠন টি এম পি কে, এম এম কে আৰু টি এম এম কেৰ বিক্ষোভ। সুবনশিৰিৰ চাপৰিত নলাখান্দি নদীৰ সুত পৰিৱৰ্তন কৰিব বিচৰা কাৰ্যৰ বিৰুদ্ধে গণ প্ৰতিবাদী কাৰ্যসূচী। লখিমপুৰৰ নৱালী আৰু ঘাগৰবালি ফেঞ্চিং চাপৰিত এইদৰে ধাৰাবাহিক প্ৰতিবাদ সংগঠনকেইটাৰ। কাৰণ আমি অতি সোনকালে কম সময়ৰ ভিতৰতে এই গৰাখনে প্ৰতিৰোধ যি ব্যৱস্থা কৰা হৈছে, গৰাখনে প্ৰতিৰোধ কাম সম্পূৰ্ণ কৰক, খনন কাৰ্য যি কাম কৰা হৈছে এই খনন কাৰ্য সম্পূৰ্ণ কৰি নদীখন মুক্ত কৰি দি মানুহক নিৰাপত্তা দিব আহ্বান জনাইছোঁ। ইয়াত আমি কোনো বিপৰীত পক্ষই যাতে এই তেলাইবাকী ৰাইজক পণবন্দী কৰি তেওঁলোকৰ সমস্যা সমাধান কৰিবলৈ আগবাঢ়ি নাযায়। তেলাইবাকী ৰাইজে আজি বহু বছৰ ধৰি ডিমাণ্ড কৰি আহিছে যে তেওঁলোকক সুৰক্ষা লাগে, সুৰক্ষা লাগে সমগ্ৰ নদীৰ পৰা। তেওঁলোকৰ দাবীৰ প্ৰতি সহায় যেন যি সুৰক্ষা দিছে। ইয়াৰ বিপৰীতে নদীৰ সুত পৰিৱৰ্তনৰ সমৰ্থনত এইদৰে ওলাই আহিছে তেলাহী মৌজাৰ কেইবাখনো গাঁৱৰ ৰাইজ। দীৰ্ঘদিন ধৰি খহনীয়াৰ কবলত সৰ্বস্বান্ত হৈ আহিছে তেলাহীবাসী ৰাইজ, যাৰ বাবে খহনীয়া প্ৰতিৰোধৰ বাবে ৰূপায়ণ কৰা চেনেল কাটিং আঁচনি বাৰিষাৰ পূৰ্বেই সম্পূৰ্ণ কৰাৰ আহ্বান তেলাহীবাসী ৰাইজৰ। এটা অঞ্চলক সুৰক্ষা দি এটা অঞ্চলক সুৰক্ষা নিদিয়াকৈ এই জলসম্পদ বিভাগৰ যি ষড়যন্ত্ৰ, সেই ষড়যন্ত্ৰক আমি ধিক্কাৰ জনাইছোঁ। যুদ্ধংদেহী মনোভাৱেৰে ইয়াত কাম নকৰিবলৈ আমি অনুৰোধ জনাইছোঁ। ইয়াৰে এই অঞ্চলৰ মানুহৰ লগত থাকি আলোচনাৰ মাধ্যমেৰে যি যেনেধৰণৰ ব্যৱস্থা কৰি কাম কৰিব পৰা যায়, আৰু পূব তেলাইবাসীৰ নিৰাপত্তাক লৈ যদি আপোনালোকে যদি কাম নকৰে, এনেকুৱা কাম কিন্তু অদ মিচিং ছাত্ৰ সন্থা বা গাঁও মিচিং ৰাইজে কিন্তু এই অঞ্চলত কিন্তু এইবোৰ কাম কৰিবলৈ দিয়া নহ'ব। ইফালে এই আঁচনিৰ জৰিয়তে পূব তেলাহীবাসী ৰাইজৰ জীৱনলৈ ভাবুকি অহাৰ আশংকাত প্ৰতিবাদ সাব্যস্ত কৰিছে ৰাইজে। সুৰক্ষা আৰু উন্নয়নৰ ক্ষেত্ৰত পূব তেলাহীক প্ৰতাৰণা আৰু বঞ্চনা কৰাৰ অভিযোগ জলসম্পদ বিভাগ আৰু চৰকাৰৰ লগতে সংশ্লিষ্ট কৰ্তৃপক্ষৰ বিৰুদ্ধে। সুবনশিৰি খননৰ বাবে ৰূপায়ণ কৰা 15 কোটি টকীয়া এই আঁচনিখনক কেন্দ্ৰ কৰি দুই পক্ষৰ মাজত এতিয়া তুমুল মতবিৰোধ, যাৰ বাবে সম্প্ৰতি স্থবিৰ হৈ পৰিছে নদী খননৰ কাম কাজ। লখিমপুৰৰ পৰা নীলপৱন সভাপণ্ডিতৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সর্বোত্তমর দৌড়।